নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আৰু খুবেই ধুনীয়া এটা পৰিৱেশৰ মাজত আছোঁ এতিয়া আৰু আপোনালোককো দেখাইছোঁ চক দিহিং নদীৰ কাষতে লাগি আছে নাও আৰু মাছমৰীয়াই মাজত জালেৰে মাছ ধৰি আছে আৰু এটা খুবেই ঐতিহাসিক মন্দিৰ যদি আপোনালোকে চাব আহিব বিচাৰে নাহৰকটীয়াৰ পৰা প্ৰায় 8-9 কিলোমিটাৰ দূৰত্বত দিহিং নদীৰ কাষতে লাগি থকা এটা খুবেই ধুনীয়া ঐতিহাসিক মন্দিৰ আৰু আপোনালোকে যদি চাব আহিব বিচাৰে তেতিয়াহ'লে বা আপোনালোকে নামটো যদি জানে জনাবচোন কি নাম আৰু খুবেই ধুনীয়া দিহিং নদীৰ কাষত ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি